ছাগলীৰ মাংস পেকেটত মোৰ যে হাতত এই পেকেট কেইটা দেখিছে এই পেকেট কেইটাত আছে ছাগলীৰ মাংস তাকো ফ্ৰেছ ছাগলীৰ মাংস আৰু এই ছাগলীৰ মাংসই এতিয়া তেজপুৰত উপলব্ধ হৈছে দোকানত মানে গ্ৰসাৰী দোকানতো আপোনালোকে এই যে ডিপ ফ্ৰিজত ৰখা যি মাছ বা গাহৰি মাংস আছিল এতিয়া ছাগলী মাংসৰো খুব সুন্দৰ পেকেটিং কৰিছে আছো আমি তেজপুৰত আৰু মোৰ লগত আছে এইফালে প্ৰাঞ্জল বৰঠাকুৰ দা স্বাগতম জনাইছো নিজৰ ফাৰ্মৰ তেখেতলোকে ছাগলী তাৰ লগতে তেওঁলোকৰ লগত যিখিনি পালক জড়িত হৈ আছে তেওঁলোকৰ ছাগলী এটা সুলভ মূল্য যাতে মানুহে খাব পাৰে তাৰ লগতে তেওঁলোকেও এটা পালকজনে উচিত দাম পায় তাৰ বাবে এইটো ইনিচিয়েটিভ লৈছে আৰু এয়া চক পেকেটত ভৰাই দিলে আসাম ফ্ৰেছ নামেৰে ছাগলীৰ মাংস আৰু এয়া হ'ল আধা কেজি ওজনৰ ছাগলী মাংস ন হয় আধা কেজিৰ প্ৰাইচ কিমান এইটোৰ আধা কেজি ওজনৰ দাম হৈছে আপোনাৰ 400 টকা 400 হয় আমি মানে দুটা ধৰণৰ পেকেজিং কৰিছো এটা আধা কেজি আৰু এটা 1 কেজি 1 কেজিত কিমান 800 টকা 800 টকা 400 টকা আৰু 800 টকা প্ৰাইচিঙত ছাগলীৰ মাংস আধা কেজি আৰু 1 কেজি তেজপুৰত উপলব্ধ এটা তেজপুৰত কিমান মান এৰিয়াত পায় আজি ভিডিঅ'টোত মানে আমি গোটেই প্ৰচেছটো জানিম কেনেকৈ এই ছাগলী মাংস কাটি আছে কিনো প্ৰচেছত ছাগলী এটা সাইন্টিফিকভাৱে তেওঁলোকে কালিং কৰি তেওঁলোকে কি প্ৰচেছত এয়াত ভৰাইছে সেইটো বিষয়ে জানিম মানে এনেকুৱা যেতিয়া চিষ্টেমবিলাক আমি কৰিম তেতিয়া আমাৰ পালকজনে এটলিষ্ট এটা উচিত দাম পাব কাৰণ এওঁলোকৰ লগত বহুতখিনি পালক জড়িত হৈ আছে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু জানো এই ছাগলী মাংস যে পেকেটত ভৰাব পৰা কনচেপ্টটো কেনেকৈ আহিলে কি কৰিলে গোটেইখিনি জানো বলক এতিয়া আমি গোটেই প্ৰচেছটো জানো আহক কেনেকৈ ষ্টাৰ্ট হ'ল তাৰ লগতে কি প্ৰচেছত তেওঁলোকে কাটে তেওঁলোকে এই প্ৰচেছটো কৰে গোটেইখিনি আপোনাক এতিয়া প্ৰাঞ্জল দাই বুজাই দিয়ক প্ৰথম ষ্টাৰ্ট কেনেকৈ হ'ল কনচেপ্ট কেনেকৈ আহিলে হয় প্ৰাঞ্জল একচুৱেলি আমি আমাৰ এখন ফাৰ্ম আছে 2021 চনত কোভিডৰ পিছত আমি ভাবিছিলোঁ যে ছাগলী মাংসটো কোভিডৰ একচুৱেলি মাংস বহুত ক্ৰাইচিছ হৈছিলে তেতিয়া ভাবিলোঁ যে কেনেকৈ আমি মাংসটো মানে কাষ্টমাৰক দিব পাৰোঁ তাৰ কাৰণে অলপ আমি ষ্টাডি কৰি আমি আৰম্ভ কৰিছিলোঁ আমাৰ ফাৰ্মখন আৰম্ভ কৰাৰ পিছত দেখিলোঁ যে ছাগলী মাংসটো যোনবিলাক পালক তেওঁলোকে উচিত মূল্য নাপায় আৰু গ্ৰাহকে এটা ফিক্স দামত কিনে কিন্তু যোনজন পালক তেওঁ উচিত মূল্যত নাপায় আৰু আমি যিবিলাক মানে বজাৰত পোৱা ছাগলী মাংস খাওঁ সেই ছাগলী মাংসবিলাকৰ বহুত মানে বীজাণু তাত সংক্ৰমিত হৈ থাকে আমি বহুত ডিপাৰ্টমেণ্টৰ লগত কথা পাতিলোঁ পতাৰ পিছত গম পালোঁ যদি আমি হাইজেনিকেলি স্লটাৰিং কৰি যদি পেকেজিং কৰি বেচোঁ আৰু যথাযোগ্য যদি যোনটো টেম্পাৰেচাৰ তাত যদি ৰাখিব পাৰোঁ তেতিয়াহ'লে ছাগলী মাংসটো ইভিন 6 মাহলৈকে আমি পেকেট কৰি ৰাখিব পাৰোঁ 6 মাহলৈকে আমি প্ৰব্লেম নাই হয় -20 ডিগ্ৰী চেণ্টিগ্ৰেডত আমি লেবৰেটৰী টেষ্ট কৰাইছোঁ 6 মাহলৈকে ছাগলী মাংস ৰাখিব পাৰোঁ আজি আমি গোটেই প্ৰচেছটো চাব পাৰিম হয় তো প্ৰথম পৰা যদি কওঁ এইফালৰ পৰা ছাগলী আহে হয় আমি আমাৰ লেয়াৰজত ছাগলী থাকে তাৰ পৰা সেই ৱেটো দি ছাগলীটো ইয়ালৈ আহে ইফালে লৈ অহাৰ এটাই কাৰণ হৈছে কি পিছৰ ছাগলীটোৱে গম নাপায় যে আগৰ ছাগলীটো বধ কৰা হ'ব নহ'লে কি হয় ছাগলীবিলাকৰ ব্লাড প্ৰেছাৰ বাঢ়ি যায় আৰু তাৰ জৰিয়তে ছাগলীবিলাকৰ বহুত টেনচত থকাৰ কাৰণে মাংসৰ টেষ্টটো এফেক্ট হয় সেইটো হয় ন হয় তেতিয়াহ'লে প্ৰথম এটা ছাগলী আহিলে এটা ছাগলী আহিলে অহাৰ পিছত কি হয় আমি ছাগলীটো আনকনচিয়াছ ষ্টেটলৈ লৈ যাওঁ ছাগলীটো ডাইৰেক্টলি কৰি দিলে এইটো এটা মাৰ্চিফুল কিলিং এটা নহয় গতিকে আমি মানে ছাগলীটো যাতে কষ্ট কম পায় ছাগলীটোক আমি ইলেক্ট্ৰিক শ্বক দি এইটো টংছ বুলি কয় দি পেলাই এই ছাগলীটো আনকনচিয়াছ ষ্টেটলৈ লৈ অহা হয় তাৰপিছত ছাগলীটো ছাগলীটো আমি কাটোঁ ছাগলীটো এনেকৈ ঝটকা বা হালাল যিটো প্ৰচেছতে হয় ছাগলীটো কাটা হয় কাটাৰ পিছত ছাগলী যিমানখিনি তেজ আছে এখন ব্লিডিং টেবুল বুলি কয় এই তেজখিনি আমি নিগৰিত হ'বলৈ দিওঁ কাৰণ ব্লাডে একচুৱেলি হায়েষ্ট লেভেল অফ কণ্টামিনেশ্যন কৰে ডিজিজৰ যদি তেজখিনি থাকে তেতিয়াহ'লে আমাৰ একচুৱেলি মাংসটোৰ কাৰণে ভাল নহয় কাৰণ সেই কণ্টামিনেশ্যনটো গোটেই ফ্লেছটোলৈ গুচি আহে যিমান পাৰোঁ তেজখিনি ইয়াতে ব্লিড কৰাৰ পিছত এই ব্লিডিং টেবুলখনৰ পৰা আমি ইয়ালৈ লৈ আহোঁ ইয়াত লৈ আহি এইটো অট'মেটিক এটা প্ৰচেছ ইয়াত ছাগলীটো হুক কৰি দিয়া হয় হুক কৰি দিয়াৰ পিছত ছাগলীটো অট'মেটিকেলি ইয়ালৈ আহে ইয়াত অহাৰ পিছত আমি এই ছাগলীটো ডিস্কিনিং কৰা হয় ছাগলী চালবিলাক কাটি দিয়া হয় আৰু তাত যিবিলাক ইনএডিবল অফেলছ আছে যিবিলাক আমাক খোৱাৰ উপযোগী নহয় সেইবিলাক আমি এইফালেদি থ্ৰ' কৰি দিওঁ আৰু ইয়াৰ পৰা ইয়াত থ্ৰ' কৰি দিওঁ হয় ইয়াত থ্ৰ' কৰি দিওঁ বাহিৰলৈ গুচি যায় তাত এটা ETP আছে এফ্লুৱেণ্ট ট্ৰিটমেণ্ট প্লেন বুলি কয় তাত যিখিনি বেয়া হেৰি আছে যিবিলাক খোৱাৰ অনুপযোগী বস্তু সেইখিনি চাইণ্টিফিকেলি প্ৰচেছ হৈ পেলাই সেইখিনি বাহিৰত নিষ্কাশন কৰা হয় সেইখিনি ডাইৰেক্ট উলিয়াই দিয়া হয় ডাইৰেক্ট উলিয়াই দিয়া হয় আমাৰ পৰিৱেশ প্ৰদূষিত যাতে নহয় তাৰ কাৰণে কেয়াৰ লোৱা হয় তাৰ নেক্সট ফেজত ইয়াৰ পিছত ছাগলীটো আহে এইখন টেবুলত য'ত ভেটেনেৰী ডিপাৰ্টমেণ্টৰ ইনস্পেকশ্যন হয় ইয়াত
পোষ্টমৰ্টেম ইনস্পেকশ্যনছবিলাক ইয়াত হয় তাতে ভেটেনেৰী ডক্টৰ বহে তেওঁলোকে চাই থাকে কমপ্লিট ডক্টৰে মানে চেক কৰি দিয়ে ন গোটেই বস্তু হয় প্ৰতিজন ডক্টৰে এখন আপুনি চাওক ইয়াত ৰেজিষ্টাৰ আছে ওকে তেজপুৰ স্লটাৰ হাউচ লিখিছে আজি কিমান কাটিলে সেইটো মানে পুৰা ওলাই যাব সদায় ইয়াত ওলাই থাকে আজি ডেটত যদি চাই আপুনি আজি এৰাউণ্ড 51 টা 21 তাৰিখ ন আজি ডেটত কিমানটা কাটিলে 51 টা টোটেল স্লটাৰ হৈছে ওকে আজি ডেটত ন ওকে ইয়াত গোটেইখিনি সাইন্টিফিক্যালি তেওঁলোকে ঠিক আছে না বেমাৰ আজাৰ নাই এইটো প্ৰুফ কৰি তাৰপিছত আহে ইয়াত প্ৰুফ হৈ যায় তাৰপিছত ইয়ালৈ আহে ইয়াত ডক্টৰে চোৱাৰ পিছত আমি ছাগলীটো চিলাৰ হাউচলৈ লৈ যাওঁ ওকে চিলাৰত একচুৱেলি ইয়াত ডিপেণ্ডিং অন দ্য চাইজ আমি ছাগলীটো 6 ঘণ্টাৰ পৰা 12 ঘণ্টা ইয়াত ৰাখোঁ ওকে ৰাখাৰ পিছত ইয়াত টেম্পাৰেচাৰ এটা মেইনটেইন কৰা হয় 0 to 4 ডিগ্ৰী চেণ্টিগ্ৰেড ওকে এতিয়া নাই মানে এতিয়া আপোনালোকে আকৌ কাটিব লৈছে এতিয়া ন হয় এতিয়া আমি কাটিব লৈছোঁ ওকে আৰু ৰাতিপুৱাখিনি আমি কালি কটাখিনি আজি আমি ফ্ৰিজাৰ কৰি পেলাই আমি অলৰেডি দি দিছোঁ ওকে পেকেট অলপ আছে মই পেকেট অলপ আছে এখন দেখাইছিলোঁ হয় তো এইটো পেকেটত আহি যায় ন পেকেট আছে তো ইয়াৰ পৰা লাষ্টত থাকি তাৰপিছত কাটিং হ'ব ইয়াৰ পৰা আকৌ ওলাই পেলাই কাটিং হয় ওকে এতিয়া যেনেকৈ কাটিং হৈ আছে ন এইটো কাটিং হৈ আছে তো ইয়াতে এতিয়া পিচবিলাক বেলেগ টাইপ হয়নে নে একে টাইপৰ পিচ হ'ব না পিচবিলাক আমি চব বেলেগে কাটি লওঁ কাটি লৈ এতিয়া আমি অকল কাৰি কাঠ হিচাপে পেকেজিং কৰিছোঁ সেইকাৰণে চবৰে ডিষ্ট্ৰিবিউশ্যনটো আমি ইকুৱেলি প্ৰপৰ্চনেটলি কৰি দিওঁ ওকে এনেকৈ কমপ্লিট কাটি মানে এতিয়া ধৰি লওক বহুত ক্ষেত্ৰত আমি ছাগলী মাংসৰ ক্ষেত্ৰত দেখোঁ বা ছাগলী ল'বলৈ গ'লে দেখোঁ যে খুব এটা আনহাইজিন পৰিৱেশত ছাগলীবিলাক বিক্ৰী কৰি আছে বা তাতে কি হয় যিডাল আমি কওঁ আমাৰ ফালে কুটুনা বুলি কওঁ বা গাড়ীডালত য'ত কাটে তাতে ছাগলী মাংস লাগিয়ে যায় কাঠ লাগিয়ে থাকে সেইবিলাক মানে ইয়াত এতিয়া এইবিলাক প্ৰব্লেম নহয় ইয়াত নহয় আৰু চাওক দুটা কথা ইয়াত আছে এটা হৈছে টেম্পাৰেচাৰটো আমি পূৰা মেইনটেইন কৰোঁ আপুনি যদি চাই যিবিলাক বজাৰত ছাগলী ওলমাই ৰাখে সেই ছাগলীবিলাক আপোনাৰ নৰ্মেল টেম্পাৰেচাৰ আমাৰ এতিয়া কিমান 35 ডিগ্ৰী চেণ্টিগ্ৰেড হয় বা 35 ডিগ্ৰী চেণ্টিগ্ৰেড টেম্পাৰেচাৰত আপোনাৰ যিবিলাক বেক্টেৰিয়া থাকে সেই বেক্টেৰিয়াবিলাকৰ অভাৰ গ্ৰ'থ হৈ যায় এতিয়া আপোনাৰ ধৰক আমি চাইণ্টিফিক লেবৰেটৰীত টেষ্ট কৰিছোঁ 37 ডিগ্ৰী চেণ্টিগ্ৰেডত 30 লাখ বেক্টেৰিয়া হয় 5 ঘণ্টাত ওকে চ' আমাৰ ষ্টেটিষ্টিক্সখিনিও আছে গতিকে আমি টেম্পাৰেচাৰটো যদি কমাই ৰাখিব পাৰোঁ তেতিয়াহ'লে বেক্টেৰিয়া ডিগ্ৰ'থ হয় হোৱাৰ কাৰণে মাংসটো বহুত দিনলৈ আপুনি ৰাখিব পাৰে আৰু একচুৱেলি তেতিয়াহে মাংসলৈ কনভাৰ্ট হয় তাৰ আগতেতো টিছু আগতে এইটো এটা মাছলছ হৈ থাকে মাংস পেশী হৈ থাকে ওকে বা কথাটো এনেকুৱাই চাওক আমি এনেকুৱা ষ্টেপবিলাক কিছুমান ল'ব লাগিব আমাৰ ইয়াত তেজপুৰৰ ওচৰৰ পালকবিলাকৰ এতিয়া খুব এটা ভাল সুবিধা তেওঁলোকক এটা ফিক্স ফেয়াৰ প্ৰাইচ তেওঁলোকে পায় তেওঁলোকৰ ধৰি লওক আপ ডাউন হৈ নাথাকে কেতিয়াবা ডিমাণ্ড এতিয়া বহু ক্ষেত্ৰত দেখা যায় বিয়া সবাহত ছাগলী বহুত ভাল ৰেটত বিক্ৰী হয় ইভাগে ছাগলী বজাৰখন নাথাকে তো অকল ছাগলী বজাৰখন যে অকল পোৱালি বিক্ৰী কৰিম সেইটোৱে নহয় মেইন বস্তুটো হ'ল ইয়াত হয় মানে আপুনি কাটিং কৰি মাংসৰ যিটো কাৰণে বিক্ৰী হয় সেই বস্তুটো কিন্তু এটা ভাল হৈছে আপোনালোকৰ ইয়াতে বেলেগ জেগাৰ পৰা ছাগলী দিব পৰা সুবিধা কিবা আছে নেকি বা আপোনালোকে হয় আছে আমাৰ নিজস্ব কিছুমান এগ্ৰিগেটৰ আমি ঠিক কৰিছোঁ আমাৰ ফাৰ্মত কাৰণ ইমান ছাগলী আমি প্ৰডিউচ কৰিব নোৱাৰোঁ আমাৰ ফাৰ্মখনৰ কেপাচিটি 500 ছাগলীৰ কাৰণে অকল অ'কে বাকী যিখিনি ছাগলী লাগে আমি এগ্ৰিগেটৰ কিছুমান আছে সেই এগ্ৰিগেটৰসকলে আমাক ছাগলী চাপ্লাই দিয়ে ডিপেণ্ডিং অন আৱাৰ ৰিকুৱাৰমেণ্ট আমি কৈ থওঁ অ'কে আপুনি ধৰি লওক শিৱসাগৰৰ পৰা ল'ব পাৰে নি আপোনালোকে আমি পাৰিম আমি পিছলৈ তেনেকুৱা প্লেন আছে ফৰ এণ্টায়াৰ আছাম বা তাৰ বাহিৰত যোৱাও কিন্তু প্ৰথমতে আমি আৰম্ভ তেজপুৰৰ পৰা তেজপুৰ আমাৰ হোম টাউন সেইকাৰণে তেজপুৰতে কৰিছে অ'কে বঢ়িয়া এইটো এটা ভাল কথা হ'ব যে আমাৰ পালকৰ যিকোনো বস্তু উৎপাদিত সামগ্ৰী ধৰক ছাগলীয়ে হওক গাহৰিয়ে হওক মাছেই হওক যিয়ে হওক সেইখিনি যদি এনেকৈ আমাৰ ওচৰত বায়াৰ থাকে যোনে কিনিব পাৰে তো তেতিয়াহ'লে আমাৰ কাৰণে কি লাগে মেইনটো মাৰ্কেটখনটো আপোনালোকে কণ্ট্ৰল দিয়া নিচিনা হ'ব তেখেতক চ' খুব ধুনীয়া এটা ষ্টেপ যিটো লৈছে সেইটো কাৰণে আমি আজি আপোনালোকৰ ইয়াত এই বস্তু দেখাবলৈ আহিলোঁ আৰু ভাল লাগিলে বস্তুখিনি চাই এটলিষ্ট পালকৰ সুবিধা হ'ব গতিকে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কোনে তেওঁলোকৰ এই প্ৰডাক্টটো ট্ৰাই কৰিছে তেজপুৰ অঞ্চলত কমেণ্ট আকাৰে জনাবলৈ নাপাহৰিব ট্ৰাই কৰি কেনেকুৱা পাইছে এই বিষয়ে জনাব আৰু সোনকালে চাগে আপোনালোকে গুৱাহাটীলৈ টাৰ্গেট লৈছে হয় আমি গুৱাহাটী ছাপ্লাই চেইনটো যদি মেইনটেইন কৰিব পাৰোঁ কোল্ড চেইনটো আমি বাহিৰৰ জেগালৈও যোৱাৰ প্লেন কৰিছোঁ অ'কে বঢ়িয়া খুব ভাল কথা আৰু আহক তেওঁলোকো আগবাঢ়ি আহক আমিও ছাপোৰ্ট কৰোঁ আমি তেজপুৰৰ মানুহসকলে তেজপুৰত যিসকল আছে চাইছে তেওঁলোকে যাতে তেওঁলোকৰ প্ৰডাক্টটো লৈ তেওঁলোকক অকণমান উৎসাহ জনাবলৈ নাপাহৰে আৰু আমিও মই বিচাৰিছোঁ যে আমাৰ নিজৰ যিহেতু লোকেল প্ৰডাক্ট হয় এইখিনি বস্তু আমি এটা মাৰ্কেটত এটা হাইপ ক্ৰিয়েট কৰাটো বিচাৰোঁ আমিও গুৱাহাটীত এটা ডিমাণ্ড দিব পাৰোঁ নেকি যে দোকানখনত য'ত আজি ধৰি লওক ফ্ৰিজিং বস্তু আছে এই ছাগলী মাংসটো ৰাখিবাচোন বুলি সেইটো এটা যেতিয়া ক্ৰিয়েট হ'ব নহয় দোকানীয়ে যেতিয়া নিজে বিচাৰি আহিব তেতিয়া তেওঁলোকৰো খুব ধুনীয়া এখন এইটো এটা কৰ্মসংস্থাপনৰ কাৰণেও এটা ভাল পদক্ষেপ এটা আজি যদি আপুনি চাবলৈ যায় ছাগলীটো অকল পালন কৰি বজাৰ এখনত এৰি দিলে কেইজন মানুহ বেনিফিটেড হয় ফেমিলিটো বেনিফিট হয় এনেও ছাগলীবিলাকক কোৱা হয় যে প'ৰ মেনছ কাউ বুলি কাৰণ ছাগলী এটা আপোনাৰ
800 টকাৰ পৰা ষ্টাৰ্ট কৰি 2000 2500 টকা 5000 টকা 20000 টকাটো পায় গতিকে অকল ছাগলীটো কিনি আনিয়ে শেষ কৰাতকৈ আমি যদি কাটি মেলি কৰোঁ এণ্টায়াৰ ছাপ্লাই চেইন মেনেজমেণ্ট একাউণ্টেঞ্চি চব লাগিব চব ধৰণৰ মানুহ লাগিব তেতিয়া এখন ডাঙৰ মাৰ্কেট এখন আমি ক্ৰিয়েট কৰিব পাৰোঁ অ'কে চ' আমিও ডিমাণ্ডটো অকণমান ক্ৰিয়েট কৰিব লাগিব আৰু আমি প্ৰডাক্টটো ট্ৰাই কৰি চাব লাগিব তেতিয়াহে আমি গম পাম যে সঁচাকৈ এই প্ৰডাক্টটো কেনেকুৱা হৈছে বা ফ্ৰেছ ছাগলী কাটি খোৱাৰ নিচিনা টেষ্ট হৈ আছেনে ট্ৰাই কৰিলে গম পাব ৰাইজে চ' ট্ৰাই কৰক আৰু তেওঁলোকৰ নিজৰ ওপৰত কনফিডেঞ্চ আছে যে এই প্ৰডাক্টটো তেনেকুৱা নিচিনা লাগিব গতিকে এয়াই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যোগাযোগৰ নাম্বাৰটো স্ক্ৰীণত দিছোঁ কোনোবা যদি সদাশয় দোকানীয়ে কোনোবা ডিষ্ট্ৰিবিউটৰ বা কোনোবা চেনেল আছে তেওঁলোকে যদি তেওঁলোকৰ প্ৰডাক্টবিলাক ব্যৱহাৰ কৰিব বিচাৰে তেওঁলোকৰ দোকানত ৰাখিব বিচাৰে শিৱসাগৰেৰে মাছ ৰাখিছে মাংস ৰাখিছে গাহৰি ৰাখিছে বা ড্ৰাই কিবা আইটেমে ৰাখিছে তেওঁলোকৰ বস্তুটো ৰাখিব পাৰে নেকি আপোনালোকে এটা ষ্টেপ লৈ চাব আৰু আমাৰ মানুহখিনিকে আমি আগুৱাই তেনেকৈ নিব লাগিব ধন্যবাদ থাকিল আপোনাক থেংক ইউ আৰু আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ থেংক ইউ